ছাত্র ছাত্রী সকল মই তোমালোকক অখণ্ডখা পাঠটোৰ পেজ নম্বৰ 102ৰ পৰা কেইটামান নতুন প্ৰশ্ন উত্তৰ কৰিব ওলাইছোঁ। সেইটো হ'ল নম্বৰ 7, অখণ্ড সংখ্যাবোৰ উৰ্ধক্ৰমত সজোৱা। ইয়াত কেইটামান অখণ্ড সংখ্যা দিয়া আছে, সেইবিলাক আমি উৰ্ধক্ৰমত সজাব লাগে। উৰ্ধক্ৰম মানে কি? সৰুৰ পৰা ডাঙৰলৈ। ধৰি লোৱা, প্ৰথমতে আমি 1 লিখিলোঁ, তাৰপিছত 2 লিখোঁ, তাৰপিছত 3, তাৰপিছত 4, ডট ডট ডট। এই ক্ৰমটো কি বুলি কয়? উৰ্ধক্ৰম। সৰুৰ পৰা ডাঙৰলৈ যেতিয়া আমি সজাওঁ তাক কি বুলি কয়? উৰ্ধক্ৰম বুলি কোৱা হয়। এইবাৰ কুৱেশ্যন নম্বৰ 7ৰ নম্বৰ 1 আনচাৰটো কি হ'ব? চ' -1, 6, 0, 3, -3, -2, -7, 5। চ' আটাইতকৈ সৰু কোনটো সেইটো আমি লিখিব লাগিব। চ' আটাইতকৈ সৰু কোনটো হ'ব? -7 আটাইতকৈ সৰু। -7 হ'ল আটাইতকৈ সৰু। তাতকৈ ডাঙৰ কোনটো হ'ব? -2। তাতকৈ ডাঙৰ কিমান হ'ব? -1। তাতকৈ ডাঙৰ কিমান? 0। তাতকৈ ডাঙৰ কিমান? 0তকৈ ডাঙৰ কোনটো হ'ব? 3 হ'ব। 3তকৈ ডাঙৰ কোনটো? 5 হ'ব। 5তকৈ ডাঙৰ কোনটো আছে? ইয়াত 6। আটাইকেইটা সংখ্যা আহি গ'ল মোৰ মতে। 1, 2, 3, 4, 5, 6, 7টা সংখ্যা এইকেইটা আছিলে। 1, 2, 3, 4, 5, 6, 7 8টা সংখ্যা আছিলে। চ' আৰু এটা সংখ্যা থাকি গ'ল। সেই সংখ্যাটো কি হ'ব তেতিয়াহ'লে? -1। -1টো আমি লিখিলোঁ, 6 আমি লিখিলোঁ, 0 লিখিলোঁ, 3 আহিলে, -3টো নাহিলে। চ' -3টো ক'ত হ'ব? -7 আৰু -2ৰ মাজত। ইয়াতে আমি কি লিখিব লাগিব? -3। -3 সংখ্যাটো আমি ইয়াত লিখিব লাগিব। -7তকৈ ডাঙৰ -3, -2 ডাঙৰ -2। গতিকে এইটো হ'ল কি? উৰ্ধক্ৰম। চোৱা নাম্বাৰ 3, 7 নম্বৰৰ 3টো চোৱা। চ' ইয়াকো আমি উৰ্ধক্ৰমত সজাব লাগে। ইয়াত আটাইতকৈ সৰু সংখ্যা কোনটো? 4, -4, -3, -7, -9, -7, -9, 9। আটাইতকৈ সৰু কোনটো হ'ব? -9 আটাইতকৈ সৰু। -9 আটাইতকৈ সৰু। তাতকৈ ডাঙৰ কোনটো? -9তকৈ ডাঙৰ হ'ব? -7। চ' -7 তাতকৈ ডাঙৰ কোনটো হ'ব? -4। তাতকৈ ডাঙৰ কোনটো? -3। -3তকৈ ডাঙৰ কোনটো হ'ব? -3, 4, 9, -7, -3, -3। তাতকৈ ডাঙৰটো হ'ল 3। তাতকৈ ডাঙৰ কোনটো হ'ব? ই থাকিলে 4টো ডাঙৰ তাতকৈ, 4 ডাঙৰ। তাৰ ভিতৰতো সংখ্যা দিয়া আছে 7, তাত 4তকৈ ডাঙৰ কোনটো? 7। তাতকৈ ডাঙৰ কোনটো? 9। গতিকে আটাইকেইটা সংখ্যা আমি লিখিলোঁ। গতিকে এইটো হ'ল কি? উৰ্ধক্ৰম।